ভাবিব নোৱাৰা ভয়ানক অকথ্য নিৰ্যাতন। ভদ্ৰতাৰ মুখাপিন্ধা চিকিৎসক সংগীতা দত্ত আৰু আলিউল ইছলামৰ নিৰ্যাতনৰ কাহিনী এটা এটাকৈ পোহৰলৈ আহিছে। এটি নহয়, তুলনীয়া দুয়োটি শিশুক নিৰ্যাতন চলাইছিল আলিউল সংগীতাই, যৌন নিৰ্যাতন। শুনিলেই ঘিণ লাগি যোৱা ঘটনা সংঘটিত কৰিছে গুৱাহাটীৰ সম্ভ্ৰান্ত এই চিকিৎসক দম্পতীয়ে। আৰক্ষীৰ জেৰাত চালেবেৰে কোবাই বিপথে পৰিচালিত কৰাৰ চেষ্টা কৰিছিল সংগীতাই, কিন্তু সঁচা জানো লুকাই থাকে। প্ৰথমে কেমেৰাৰ সন্মুখত স্পষ্টকৈ ক'লে বন কৰা মহিলাই, মেডামে কোৱাৰ বাবেই বান্ধিছিলো, সোধা পোছাত বাৰে বাং কৰা কথা সংগীতা দত্তৰ। কিন্তু সংবাদমেলপতি আৰক্ষী আয়ুক্তই ক'লে এদিন দুদিনৰ ঘটনা নহয়, বহুদিনৰ পৰাই চলিছিল নিৰ্যাতন, শিশুটিৰ গোটেই শৰীৰতে দাগ। মই আপোনালোকৰ সন্মুখত অফিচিয়েলি এইটোৱেই ক'ব পাৰোঁ যে যি কন্যা সন্তান, কন্যা শিশু, সেই কন্যা শিশুৰ লগত যথেষ্ট অত্যাচাৰ কৰা হৈছে আৰু তেওঁৰ গোটেই শৰীৰত বিভিন্ন দাগ আছে অত্যাচাৰ কৰাৰ, গুপ্তাংগত দাগ আছে অত্যাচাৰ কৰাত। আৰু মেডিকেল লিগেল ৰিপৰ্টত এইটো ক্লিয়াৰলি লিখি দিছে যে সেই কন্যা শিশুটিৰ লগত ছেক্সুৱেল এছল্ট কৰা হৈছে। ইমানলৈ দুয়োটি শিশুৰ স্বাস্থ্য পৰীক্ষা চলিল। স্বাস্থ্য পৰীক্ষাতে ওলাই পৰিল আৰু তথ্য, ভয়ংকৰ যৌন নিৰ্যাতনৰ বলি দুই শিশু, ক'লে আৰক্ষী সঞ্চালক প্ৰধানেও। আমাৰ হাতত এতিয়া সদ্যহতে দুটা মেডিকেল ৰিপৰ্ট আহি পৰিছে। দুয়োটা মেডিকেল ৰিপৰ্টত পেনিট্ৰেটিভ ছেক্সুৱেল এছল্ট ইজ এষ্টেব্লিছড ফৰ বোথ দ্য চিলড্ৰেন। চ' সেইটোৰ ওপৰত এটা কেছ আগতে আছিলে, সেইটো কেছত যোৱাকালি প্ৰেয়াৰ দিবলৈ কোৱা হৈছিলে, য'ত পক্সো এক্ট, এইটো এজ পাৰ ছেকশ্যন 6 অফ পক্সো এক্ট পেনিট্ৰেটিভ ছেক্সুৱেল এছল্টৰ ছেকশ্যনছ আছে। তাৰপিছত এডিং এণ্ড এবেটমেণ্ট অফ পেনিট্ৰেটিভ ছেক্সুৱেল এছল্ট, সেইটো আছে, এইটো এড কৰিবলৈ কোৱা হৈছিলে প্ৰথম কেছত। ছেকেণ্ড যিটো ৰিপৰ্ট যোৱাকালি ৰাতিয়ে আহিছে, এইটোৰ ওপৰতো আজি ছেপাৰেট এটা কেছ ৰেজিষ্টাৰ কৰা হ'ব। কেছ ৰেজিষ্টাৰ কৰাৰ পিছত আৰু আমি এতিয়া যিটো মেডিকেল এক্সামিনেশ্যন কৰা হৈছিলে, এইটো এটা মাল্টি স্পেচিয়েলিষ্ট টীম আছিলে, য'ত ফৰেনচিক স্পেচিয়েলিষ্ট আছিলে, পিডিয়াট্ৰিক্স আছিলে, চাৰ্জন আছিলে, তেনেকৈ এটা কম্বাইণ্ড টীম কৰা হৈছিলে। তেওঁলোকে এটা পইণ্ট বাই পইণ্ট দীঘলীয়া ৰিপৰ্ট বনাই আমাক দিছে। চ' সেইটোৰ ওপৰত যিমানখিনি একশ্যন ল'ব লাগে সেইটো আমি ল'ম। বিষয়টোত তীক্ষ্ণ দৃষ্টি ৰাখিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো। মুখ্য ন্যায়াধীশলৈ পত্ৰ প্ৰেৰণ কৰিব মুখ্যমন্ত্ৰীয়ে, সুকীয়া বিচাৰপীঠৰ জৰিয়তে বিষয়টো নিষ্পত্তি কৰিব লাগিব, ছমাহৰ সময়। মই কনষ্টেণ্টলি মনিটৰ কৰি আছোঁ আৰু পুলিচে পক্সো এক্টটো পক্সো দিছে, মই চিফ জাষ্টিছলৈকেও জনাম, ৰিকুৱেষ্ট কৰিম ফৰ এ স্পেচিয়েল কোৰ্ট। আৰু আমি বিচাৰিম যে উইদিন 6 মান্থ যাতে আমি কেছটো কনক্লুড কৰিব পাৰোঁ। মই চিফ জাষ্টিছ মহোদয়ক, নিজে অনাৰেবল চিফ জাষ্টিছ গুৱাহাটী হাইকোৰ্টক চিঠি লিখিম যে কেছটোৰ কাৰণে যাতে এটা স্পেচিয়েল কোৰ্ট দিয়ে আৰু আমি উইদিন এ মান্থ অৰ 45 ডেইজ মই পুলিচক কৈছোঁ টু ফাইল দ্য চাৰ্জশ্বীট। গোটেইখিনি অন ট্ৰেক আছে আৰু মই ডে টু ডে মনিটৰ কৰিম। সাৰিব নোৱাৰিব সংগীতা। নিউজ ডেস্ক, টাইম 8।